ব্যাপক প্রতিবাদ, তীব্র ক্ষোভ অসন্তুষ্টির মাজতেই তিনিচুকীয়ার বাগজানত চলি আছে তেল গ্যাছ নির্বাপিত করার অভিযান। কিন্তু দুর্ভাগ্যজনক কথাটো হল, নটা দিনেও নির্বাপিত হওয়া নাই তেল গ্যাছ। বিজেয়ার পাঁচ নং খাদর পৰা হৰাহৰে ওলাই আছে গ্যাছ। বৰোদাৰ পৰা অহা এটা বিশেষজ্ঞৰ দলে এনেকৈয়ে গাঁত খান্দি ডাঙৰি নৈৰ পৰা পানী আনি কেমিকেলেৰে সংমিশ্ৰণ কৰি গ্যাছ নিৰ্বাপনৰ চেষ্টা চলাইছে। প্ৰতিকূল বতৰৰ মাজতে এনেকৈয়ে চলি আছে প্ৰস্তুতি, ওলাইছে দুৰ্গন্ধ, সৃষ্টি হৈছে মাৰাত্মক প্ৰদূষণ। সমগ্ৰ জৈৱ বৈচিত্ৰৰ প্ৰতিয়েই আহিছে চৰম ভাবুকি। খাদ্যৰ পৰা ওলোৱা বিষাক্ত গেছ আৰু তেলে মাগুৰি মুতাপুংবিল ডিব্ৰু চৈখোৱাৰ ৰাষ্ট্ৰীয় উদ্যানৰ জীৱকুলৰ প্ৰতি আনিছে প্ৰচণ্ড ভাবুকি। বিভিন্ন দল সংগঠনে পৰ্যবেক্ষণ কৰিছে এই সমগ্ৰ ঘটনা। খাদ্যৰ পৰা নিৰ্গত গেছৰ ফলত আতংকিত হৈ ইতিমধ্যে বাগজান এমি বিদ্যালয়ত বাহৰ পাতিছেগৈ গাঁওবাসীয়ে। মন কৰক এইসমূহ দৃশ্য, হুৰাহুৰে তেল গেছ নিৰ্গত হোৱাৰ ফলত এনেকৈয়ে উচন হৈছে একো একোখন ৰবি শস্যৰ পথাৰ। এফালৰ পৰা মৰিছে পশুধন, মাগুৰি মুতাপুং বিলৰ শিহুলৈও আহিছে প্ৰচণ্ড ভাবুকি। প্ৰায় ছশটাকৈ পৰিয়ালে জীৱন মৃত্যুৰ ক্ষণ গণিছে এতিয়া তিনিচুকীয়াৰ বাগজানত। বৰোদাৰ পৰা অহা বিশেষজ্ঞৰ দলটোৱে গেছ নিৰ্বাপন কৰিবলৈ সক্ষম হোৱা নাই যদিও ছিংগাপুৰৰ পৰা আহি আছে আৰু দুজন বিশেষজ্ঞ। শুকুৰবাৰৰ পৰা দুই বিশেষজ্ঞই গেছ নিৰ্বাপিত কৰাৰ কাম আৰম্ভ কৰিব বাগজানত। উল্লেখযোগ্য যে এই তৈল ক্ষেত্ৰত কাম কৰিছিল জন এনাৰ্জি নামৰ প্ৰতিষ্ঠানটোৱে। প্ৰতিষ্ঠানটোৰ গাফিলতিৰ বাবেই এনে ভয়ানক পৰিস্থিতিৰ সৃষ্টি হোৱা বুলি অভিযোগ কৰিছে স্থানীয় লোকসকলে। সেই অভিযোগ তুলিয়েই ৰাজপথলৈ ওলাই আহিল শ শ লোক। বাগজানবাসীয়ে এনেকৈ ৰাজপথলৈ ওলাই আহি আশ্ৰয় শিবিৰৰ পৰা বাগজান ইপিএছ তৈলখাদলৈকে বৃহৎ প্ৰতিবাদী সমদল বাহিৰ কৰে। অবৈধ খনন বন্ধ কৰাৰ ধ্বনিৰে উত্তাল কৰি তুলিলে ৰাজপথ। অইল ইণ্ডিয়াই যদি কোনো ধৰণৰ আমাৰ এই ক্ষেত্ৰত যদি গুৰুত্বপূৰ্ণ ভূমিকা যদি গ্ৰহণ কৰা দেখা নাপাওঁ, তেতিয়াহ'লে অহাকালিলৈ আমি ইয়াতকৈ জংগী আন্দোলন, অৰ্থাৎ যত গেছ নিৰ্গমনৰ, যত খাদৰ পৰা যত গেছ নিৰ্গমন হৈ আছে তাত সকলোৱে গৈ আমি যা যোৱাৰ। শীঘ্ৰেই যদি ইয়াৰ পৰা তেল গেছ নিৰ্বাপন নহয় তেন্তে ধ্বংস হৈ যাব পাৰে তিনিচুকীয়াৰ জীৱকুল, শেষ হৈ যাব পাৰে ছশটাকৈ পৰিয়াল। তিনিচুকীয়াৰ পৰা বিকাশ বৰুৱা, DY365।